नमस्कार बंधुअल भिडिट आपनलोक स्वागत जानसो यिडिट आपनलोक अति दरकारी पंचाशा जि के रिभाइज कर प्रश्नकटार पी डि एफ लिंक भिडिटर शेष पा जा कारण पुरनी भिडिबूर बहुते कमेन्ट कर प्रश्नबूर पी डि एफ लगे सब भिडिटर पी डि एफ आपनलोके भिडिटर शेष पा और भिडिटर शेष जी लिंक दिया हम सभी लिंक गलेक्टे प्रश्नकटा डाउनलोड पड़े তেতিয়া হওক আমি ভিডিওটো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম প্ৰশ্নটো হৈছে হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আসাম, অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ কোনটো আছিল, আৰু এনচাৰ হৈছে নটৰাজ থিয়েটাৰ। আমাৰ ছেকেণ্ড কুৱেশ্যন হৈছে শোভা ব্ৰহ্ম ৱাজ এছ'চিয়েটেড উইথ, শোভা ব্ৰহ্ম কিহৰ লগত জড়িত আছিল, আৰু উত্তৰটো হৈছে ফাইন আৰ্ট। তৃতীয় প্ৰশ্নটো হৈছে লাচিত দিৱস ইজ চেলিব্ৰেটেড অন, লাচিত দিৱস কেতিয়া চেলিব্ৰেট কৰা হয়, উত্তৰটো হৈছে 24th November। আমাৰ ফোৰ্থ কুৱেশ্যন হৈছে দ্য অসম দিৱস ইজ চেলিব্ৰেটেড অন, অসম দিৱস কেতিয়া চেলিব্ৰেট কৰা হয়, আৰু ইয়াৰ এনচাৰ হৈছে 2nd December। আমাৰ নেক্সট 5 নম্বৰ কুৱেশ্যনটো হৈছে বাক্সা ডিষ্ট্ৰিক্ট ৱাজ ক্ৰিয়েটেড ফ্ৰম দ্য পাৰ্টছ অফ হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট, বাক্সা জিলাখন কোনকেইখন জিলাৰ পৰা কিছু কিছু অংশ আনি পেলাই সৃষ্টি কৰা হৈছিল, আৰু ইয়াৰ উত্তৰ হৈছে বৰপেটা, নলবাৰী আৰু কামৰূপ জিলা। নেক্সট প্ৰশ্ন হৈছে ইন টাৰ্মছ অফ এৰিয়া দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আসাম ইজ, মাটিকালিৰ ফালৰ পৰা অসমৰ আটাইতকৈ সৰু জিলা কোনখন, আৰু ইয়াৰ এনচাৰ হৈছে ছাউথ চালমাৰা মানকাছাৰ জিলা। আমাৰ নেক্সট প্ৰশ্ন হৈছে হুইজ দ্য ৰিচিপিয়েণ্ট অফ বিশ্বৰত্ন ডক্টৰ ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল ছলিডাৰিটি এৱাৰ্ড ইন 2015। ভূপেন হাজৰিকা ইণ্টাৰনেশ্যনেল ছলিডেৰিটি এৱাৰ্ড 2015 চনত কাক দিয়া হৈছিল, আৰু ইয়াৰ এনচাৰ হৈছে অদূৰ গোপাল কৃষ্ণন। নেক্সট প্ৰশ্নটো হৈছে হু এমং দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট এছামিজ ট্ৰেঞ্চলেটৰ অফ দ্য ৰামায়ণা, ৰামায়ণ প্ৰথম অসমীয়ালৈ অনুবাদ কোনে কৰিছিল, আৰু এনচাৰ হৈছে মাধৱ কণ্ডলী। আমাৰ নেক্সট প্ৰশ্ন হৈছে হু ইজ দ্য ফাৰ্ষ্ট এছামিজ ওমেন টু বি এৱাৰ্ডেড বাই দ্য সংগীত নাটক একাডেমি, সংগীত নাটক একাডেমিয়ে পুৰস্কৃত কৰা প্ৰথম অসমীয়া মহিলা কোন আছিল, আৰু উত্তৰ হৈছে প্ৰতিমা পাণ্ডে বৰুৱা। আমাৰ নেক্সট প্ৰশ্ন হৈছে দ্য ফাৰ্ষ্ট নোবেল বাই ৰজনীকান্ত বৰদলৈ ৱাজ, ৰজনীকান্ত বৰদলৈৰ প্ৰথম উপন্যাসখন কি আছিল, উত্তৰ হৈছে মিৰি জীয়ৰী। আমাৰ নেক্সট প্ৰশ্নটো হৈছে ডিউৰিং হুইচ আহোম কিং ৰেইন দ্য চৰাইঘাট বেটেল ৱাজ ইণ্ডেড উইথ ডিচিচিভ উইন অভাৰ মোগল, শৰাইঘাটৰ ৰণ শেষ হোৱাৰ সময়ত আহোমৰ ৰজা কোন আছিল, আৰু ইয়াৰ এনচাৰ হৈছে উদয়াদিত্য সিংহ। আমাৰ পিছৰ প্ৰশ্নটো হৈছে হুইচ আহোম কিং ক্ৰিয়েটেড দ্য বৰবৰুৱা এণ্ড বৰফুকন পোষ্ট, বৰবৰুৱা আৰু বৰফুকন পদৰ সৃষ্টি কোন আহোম ৰজাই কৰিছিল, আৰু ইয়াৰ উত্তৰ হৈছে প্ৰতাপ সিংহ। আমাৰ নেক্সট 13 নম্বৰ কুৱেশ্যন হৈছে হু ৰট দ্য বুক ভক্তি ৰত্নাৱলী, ভক্তি ৰত্নাৱলী কিতাপখন কোনে লিখিছিল, আৰু উত্তৰ হৈছে মাধৱদেৱ। পিছৰ প্ৰশ্নটো হৈছে শ্বহীদ দিৱস ইজ চেলিব্ৰেটেড অন, শ্বহীদ দিৱস কেতিয়া চেলিব্ৰেট কৰা হয়, এনচাৰ হৈছে 10th December, 10 ডিচেম্বৰত। আমাৰ নেক্সট প্ৰশ্ন হৈছে হুইচ ওৱান ইজ দ্য অনলি এছামিজ হু ৰিপ্ৰেজেণ্টেড ইণ্ডিয়া ইন দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবিল কনফাৰেন্স হেল্ড এট লণ্ডন ইন 1930, 1930 চনত লণ্ডনত হোৱা ঘূৰণীয়া মেজমেলত অসমৰ কোনে প্ৰতিনিধিত্ব কৰিছিল, কোনজন অসমীয়াই যোগদান কৰিছিল সেই ঘূৰণীয়া মেজমেলত, আৰু ইয়াৰ এনচাৰ হৈছে চন্দ্ৰধৰ বৰুৱা। আমাৰ নেক্সট প্ৰশ্ন হৈছে আসামছ ফিচাৰী কলেজ, কলেজ অফ ফিচাৰী ছায়েন্স ইজ লোকেটেড ইন, কলেজ অফ ফিচাৰী ছায়েন্স ক'ত অৱস্থিত, আৰু ইয়াৰ উত্তৰ হৈছে ৰহা। আমাৰ নেক্সট প্ৰশ্ন হৈছে দ্য ঢলাশদিয়া ব্ৰিজ ইজ বিল্ট অন দ্য ৰিভাৰ, ঢলাশদিয়া ব্ৰিজখন কোনখন নদীৰ ওপৰত, আৰু ইয়াৰ উত্তৰ হৈছে লোহিত। আমাৰ নেক্সট প্ৰশ্ন হৈছে হু ইজ অলছ' ন'ন এজ দ্য ফাদাৰ অফ দ্য ভ্ৰাম্যমান অৰ মোবাইল থিয়েটাৰ অফ আসাম, ভ্ৰাম্যমান থিয়েটাৰৰ জনক বুলি কাক কোৱা হয়, আৰু ইয়াৰ এনচাৰ হৈছে অচ্যুত লহকৰ। আমাৰ নেক্সট প্ৰশ্ন হৈছে হুইচ ছিংগাৰ ইজ অলছ' পপুলাৰলি ন'ন এজ দ্য কিং অফ বিহু, কিং অফ বিহু বুলি কোনজন গায়কক জনা যায়, আৰু ইয়াৰ উত্তৰ হৈছে খগেন মহন্তক। আমাৰ পিছৰ প্ৰশ্নটো হৈছে হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট ফিল্ম হুৱেৰ ভূপেন হাজৰিকা ছিংছ এজ প্লেবেক ছিংগাৰ, প্লেবেক ছিংগাৰ হিচাপে ভূপেন হাজৰিকাই গীত পৰিৱেশন কৰা প্ৰথম অসমীয়া
বোলছবিখন কি আছিল? আৰু ইয়াৰ এনচাৰ হৈছে ইন্দ্ৰমালতী। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু ইজ দ্য ফাৰ্ষ্ট ৰিচিপিয়েণ্ট অফ অসম ৰত্ন এৱাৰ্ড? অসম ৰত্ন পোৱা প্ৰথম ব্যক্তিজন কোন আছিল? আৰু ইয়াৰ এনচাৰ হৈছে ভূপেন হাজৰিকা। আমাৰ নেক্সট প্ৰশ্ন হৈছে, ইন হুইচ ইয়াৰ মামণি ৰয়চম গোস্বামী উইন দ্য জ্ঞানপীঠ এৱাৰ্ড? কোন চনত মামণি ৰয়চম গোস্বামীয়ে জ্ঞানপীঠ পুৰস্কাৰ পাইছিল? আৰু ইয়াৰ এনচাৰ হৈছে 2000 চনত। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু হেড ৰিটেন দ্য পয়েট্ৰি এন্থলজি অলকানন্দা? অলকানন্দা কোনে লিখিছিল? আৰু ইয়াৰ এনচাৰ হৈছে নলিনীবালা দেৱী। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অৱ দ্য এছএমএছ মেগাজিন জোনাকী? জোনাকী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল? আৰু উত্তৰ হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। আমাৰ পিছৰ প্ৰশ্ন হৈছে, ইন হুইচ ইয়াৰ এছামিজ মেগাজিন জোনাকী ৱাজ ফাৰ্ষ্ট পাব্লিছড? জোনাকী আলোচনীখন প্ৰথম কেতিয়া প্ৰকাশিত হৈছিল? আৰু ইয়াৰ এনচাৰ হৈছে 1889ত। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু ইজ অলছো নোন এজ বিহগী কবি? বিহগী কবি বুলি কাক জনা যায়? উত্তৰ হৈছে ৰঘুনাথ চৌধাৰীক। আমাৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য ফাৰ্ষ্ট এছামিজ ৰোমেণ্টিক পোৱেম বনকুৱৰী ৱাজ ৰিটেন বাই? বনকুৱৰী কোনে লিখিছিল প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা? আৰু উত্তৰটো হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। আমাৰ পিছৰ প্ৰশ্ন হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অৱ দ্য অসমীয়া ভাষা উন্নতি স্বাধীনী সভা? অসমীয়া ভাষা উন্নতি স্বাধীনী সভাৰ প্ৰথম ছেক্ৰেটাৰী, ফাৰ্ষ্ট ছেক্ৰেটাৰী কোন আছিল? আৰু এনচাৰ হৈছে শিৱৰাম শৰ্মা বৰদলৈ। আমাৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য ফাৰ্ষ্ট মডাৰ্ণ এছামিজ থিয়েটাৰ হল বান থিয়েটাৰ এষ্টাব্লিছ এট তেজপুৰ ইন দ্য ইয়াৰ? বান থিয়েটাৰ তেজপুৰত কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? আৰু ইয়াৰ এনচাৰ হৈছে 1906 চনত। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হুইচ এছামিজ ৰাইটাৰ ইজ অলছো নোন এজ বকুল বনৰ কবি? বকুল বনৰ কবি বুলি কাক কোৱা হয়? আৰু ইয়াৰ উত্তৰ হৈছে আনন্দ চন্দ্ৰ বৰুৱা। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু হেড ৰিটেন দ্য বুক নেমড প্ৰহ্লাদ চৰিত্ৰ? প্ৰহ্লাদ চৰিত্ৰ কোনে লিখিছিল? উত্তৰ হৈছে হেম সৰস্বতী। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হুইচ এছামিজ পোৱেট হেড ট্ৰেঞ্চলেটেড বাল্মীকি ৰামায়ণা ইন টু এছামিজ ভাৰ্চন সপ্তকাণ্ড ৰামায়ণা? সপ্তকাণ্ড ৰামায়ণ কোনে লিখিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে মাধৱ কণ্ডলী। আমাৰ পিছৰ প্ৰশ্ন হৈছে, দ্য আছাম চিল্ক ইণ্ডাষ্ট্ৰী ইজ মেইনলি চেণ্টাৰ্ড ইন? এইটো সহজ প্ৰশ্ন, আপোনালোকে জানে। ইয়াৰ এনচাৰ হৈছে শুৱালকুছি। আমাৰ নেক্সট প্ৰশ্ন হৈছে, শংকৰদেৱা হেড এষ্টাব্লিছড দ্য ফাৰ্ষ্ট নামঘৰ এট? শংকৰদেৱে প্ৰথম নামঘৰটো ক'ত প্ৰতিষ্ঠা কৰিছিল, ক'ত বনাইছিল? আৰু ইয়াৰ এনচাৰ হৈছে বৰদোৱা। আমাৰ নেক্সট কুৱেশ্যন হৈছে, হু হেড এষ্টাব্লিছড দ্য বৰপেটা সত্ৰ ইন বৰপেটা? বৰপেটাত বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল? আৰু ইয়াৰ এনচাৰ হৈছে মাধৱদেৱ। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু হেড এষ্টাব্লিছড দ্য বৰ্মন ডাইনেষ্টি ইন আছাম? অসমত বৰ্মন সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? এনচাৰ পুষ্যবৰ্মনে। আমাৰ নেক্সট প্ৰশ্নটো হৈছে, হুইচ স্বৰ্গদেউ শিফ্টেড দ্য কেপিটেল অৱ দ্য আহোম কিংডম ফ্ৰম গড়গাঁও টু ৰংপুৰ? কোনজন আহোম ৰজাই ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ স্থানান্তৰিত কৰিছিল? আৰু ইয়াৰ এনচাৰ হৈছে ৰুদ্ৰসিংহই। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হুইচ আহোম কিং ইজ অলছো নোন এজ বামুণী কোঁৱৰ? বামুণী কোঁৱৰ বুলি কোনজন আহোম ৰজাক জনা যায়? উত্তৰ হৈছে চুডাংফাক। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হু হেড কনফাৰ্ড গোপীনাথ বৰদলৈ উইথ দ্য টাইটেল লোকপ্ৰিয়? গোপীনাথ বৰদলৈ লোকপ্ৰিয় উপাধি কোনে দিছিল? আৰু ইয়াৰ উত্তৰ হৈছে জয়ৰাম দাস দৌলতৰাম। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হুইচ ওৱান ইজ দ্য ছেকেণ্ড মষ্ট পপুলাৰ চিটি ইন আছাম? অসমৰ দ্বিতীয় আটাইতকৈ বেছি জনসংখ্যা থকা চহৰখনৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে শিলচৰ। আমাৰ নেক্সট প্ৰশ্নটো হৈছে, হুইচ ওৱান ইজ নট এ এডমিনিষ্ট্ৰেটিভ ডিষ্ট্ৰিক্ট অফ বৰাক ভেলী ইন আছাম? ইয়াতে চাৰিখন জিলা দিয়া আছে, কোনখন জিলা বৰাক ভেলীত নপৰে? আৰু ইয়াৰ উত্তৰ হৈছে, ইয়াতে কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি বৰাক ভেলীত হয় আৰু ডিমা হাছাও বৰাক ভেলীত নপৰে। আমাৰ নেক্সট প্ৰশ্ন হৈছে, হুইচ ওৱান ইজ দ্য অনলি লেফ্ট ট্ৰিবিউটৰী অৱ বৰাক ৰিভাৰ? বৰাক নদীৰ উপনৈ, বাওঁফালৰ উপনৈ ইয়াৰে কোনখন নদী হয়? আৰু ইয়াৰ উত্তৰ হৈছে সোণাই ৰিভাৰ, সোণাই নদী। আমাৰ নেক্সট কুৱেশ্যন হৈছে, দ্য আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি যোৰহাট ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ?
অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটত কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে 1969, 1969 চনত। আমাৰ নেক্সট প্ৰশ্ন হৈছে দ্য ফাৰ্ষ্ট চুগাৰ মিল ইন আসাম ৱাজ এষ্টাব্লিছড ইন, অসমৰ প্ৰথম চেনী কল কাৰখানা ক'ত প্ৰতিষ্ঠা কৰা হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে বৰুৱা বামুণগাঁও। আমাৰ পিছৰ প্ৰশ্নটো হৈছে আসামছ অনলি কেমিকেল ফাৰ্টিলাইজাৰ প্লেণ্ট ইজ লোকেটেড ইন, অসমৰ একমাত্ৰ সাৰ কাৰখানা ক'ত আছে? আৰু ইয়াৰ উত্তৰ হৈছে নামৰূপত। আমাৰ নেক্সট কুৱেশ্যন হৈছে হুইচ আহোম কুইন বিল্ড দ্য শিৱদৌল ইন শিৱসাগৰ, কোন আহোম ৰাণীয়ে শিৱদৌল বনাইছিল শিৱসাগৰত? আৰু ইয়াৰ উত্তৰ হৈছে অম্বিকা কুঁৱৰী, অম্বিকা কুঁৱৰীয়ে বনাইছিল। আমাৰ পিছৰ প্ৰশ্নটো হৈছে হুৱাজ দ্য ফাৰ্ষ্ট আমেৰিকান মিছনেৰী টু কম্পাইল এ ডিক্সনাৰী অৱ দ্য এছামিজ লেংগুৱেজ, অসমীয়া ভাষাত প্ৰথম অভিধান কোনে লিখিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে মাইলছ ব্ৰনছন। আমাৰ নেক্সট প্ৰশ্ন হৈছে দ্য মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই, মেডাম মেফি উৎসৱ কোনে চেলিব্ৰেট কৰে? আৰু ইয়াৰ উত্তৰ হৈছে আহোমসকলে। আমাৰ নেক্সট কুৱেশ্যন 49 হৈছে ইন হুইচ অফ দ্য ডিষ্ট্ৰিক্ট দ্য জোনবিল মেলা হেল্ড এভৰি ইয়াৰ, জোনবিল মেলা কোনখন জিলাত প্ৰতি বছৰে চেলিব্ৰেট কৰা হয়? আৰু ইয়াৰ এনচাৰ হৈছে মৰিগাঁও জিলাত। আমাৰ শেষৰ প্ৰশ্ন হৈছে জাতিংগা ভিলেজ ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট, জাতিংগা কোনখন জিলাত অৱস্থিত? আৰু ইয়াৰ উত্তৰ হৈছে ডিমা হাছাও, মনত ৰাখিব ডিমা হাছাওত অৱস্থিত জাতিংগা। বন্ধুসকল, এই ভিডিঅ'টো যিকেইটা প্ৰশ্ন দিয়া হৈছে সেই প্ৰশ্নকেইটাৰ PDF আপোনালোকে ডাউনলোড কৰিব পাৰে। তাৰ বাবে আপোনালোকে গুগলত যাব লাগিব assamgovkarrier.com, তাত চাৰ্চ কৰিব assamgovkarrier.com আৰু তাত গৈ যিটো প্ৰথম পোষ্ট পাব টপ 50 আসাম GK কুৱেশ্যন এণ্ড এনচাৰ, তাত ৰিড পোষ্টত যাব আপোনালোকে। ইয়াতে ৰিড পোষ্টত ক্লিক কৰিলে আপোনালোকৰ ইয়াতে অপেন হ'ব PDF, আৰু সেই PDFটো আপোনালোকে যদি ক্লিক কৰি দিয়ে তেন্তে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এই কুৱেশ্যনকেইটা। বন্ধুসকল, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু আসাম গভ কেৰিয়াৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ধন্যবাদ।